আজিৰ আমাৰ এই অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজিৰ অনুষ্ঠানত আমাৰ আলোচ্য বিষয় হৈছে সামাজিক মাধ্যম আৰু ইয়াৰ নৈতিক প্ৰমূল্যবোধ। এই বিষয়ে আলোচনা কৰিবলৈ আমি আমন্ত্ৰণ কৰি আনিছো ইণ্ডিয়ান ইনষ্টিটিউট অফ মাছ কমিউনিকেশ্যনৰ এছ'চিয়েট প্ৰফেচাৰ শ্ৰীমতী সৰস্বতী গোস্বামী। নমস্কাৰ শ্ৰীমতী গোস্বামী, আপোনাক আমাৰ ষ্টুডিঅ' মজিয়ালৈ স্বাগতম জনাইছো। আৰু ইতিমধ্যে আমাৰ বিষয়টো গমেই পাইছে, গতিকে আমি সাধাৰণতে ছ'চিয়েল মিডিয়া বা সামাজিক মাধ্যম বুলি ক'লে ফেচবুককে প্ৰধানতঃ বুজো। ইয়াৰ উপৰিও আৰু কি কি সামাজিক মাধ্যম আছে? আচলতে আৰম্ভ হৈছিল অৰ্কুটেৰে বহুত বছৰ আগতে, আৰু অৰ্কুটে বিশেষ কাম কৰিব নোৱাৰিলে তাৰপৰা ফেচবুক আৰম্ভ হ'ল। এতিয়া ঢেৰ আছে, হোৱাটছএপটো আটাইতকৈ বেছি ব্যৱহাৰ কৰা মাধ্যম, সামাজিক মাধ্যম, পিণ্টাৰেষ্ট, তাৰপৰা ইনষ্টাগ্ৰাম, ঢেৰ আৰু কিছুমান মাজে মাজে বন্ধ হৈ যায়, নতুনকৈ কিছুমান আৰম্ভ হয়। কিন্তু আটাইতকৈ বেছি ব্যৱহাৰ আচলতে হোৱাটছএপ আৰু ফেচবুকৰে হয়। আৰু ফেচবুকৰ মানে কাৰবাৰটোৱে বেলেগ ধৰণৰ হৈ গ'ল। 2008 যেতিয়া আৰম্ভ হৈছিলে তেতিয়া অৰ্কুটক পাৰিব নাই বুলি কুৱেশ্যন এটা আৰম্ভ হৈছিলে, কিন্তু অৰ্কুট মৰি গ'ল, ফেচবুক থাকি গ'ল। এতিয়া এনেকুৱা অৱস্থা, ফেচবুক একাউণ্ট নথকা মানুহৰহে পাবলৈহে টান। আৰু এইটো এটা এক ধৰণৰ ফেশ্বন ষ্টেটমেণ্টৰ নিচিনা যে মোৰ ফেচবুক একাউণ্ট নাই। ফেচবুক একাউণ্ট থকাটো আটাইতকৈ সাধাৰণ কথা, আৰু এবাৰ একাউণ্টটো খুলিলে বন্ধ কৰা বিৰাট টান। এটা নিচালৈ পৰিণত হয়, এটা দায়িত্বৰ নিচিনা হয়। কিছুমান মানুহে এইটো দায়িত্ববোধ হিচাপে কৰে, কিছুমান মানুহে এটা নিচা হিচাপে কৰে। আৰু এতিয়া যিটো সামাজিক আমাৰ এক ধৰণৰ মানুহৰ ডিছলোকেশ্যন এটা আছে, মানুহবোৰ একেলগে নাথাকে, ইণ্ডিভিজুৱেলাইজ হৈ গৈছে সমাজখন। গতিকে তাৰ ফলত হৈছে কি, মানুহৰ এই বন্ধুত্ব, যিটো পিয়াৰ গ্ৰুপ বুলি ইংলিছত কোৱা হয়, বন্ধুৰ মাজত একেলগে থকা, গধূলি বা ওলাই যোৱা, কমি গৈছে, ছোৱালীবোৰতো নাই আগবেলা। গতিকে এই ফেচবুকৰ জৰিয়তে তেওঁলোকে এখন সমাজ সৃষ্টি কৰিছে। সেইকাৰণে আচলতে ছ'চিয়েল মিডিয়া বুলি কয়, আচলতে কোনো ধৰণে ইয়াৰ সামাজিক নহয়, কিন্তু সমাজক ৰিপ্লেচ কৰিবলৈ চেষ্টা কৰিছে। গতিকে সেইকাৰণে কিন্তু হোৱাটছএপ আকৌ একদম সামাজিক নহয়। হোৱাটছএপৰ কথাটো হ'ল কি, ইনফৰমেশ্যন দিয়ে, কিন্তু ইনফৰমেশ্যনৰ লগতে তাৰ লগতে এনেকুৱা হয় যে সঁচা নে মিছা চোৱাৰ আগতেই ইনফৰমেশ্যন গৈ গুচি যায়, মানে ইনষ্টাগ্ৰাম আকৌ বেলেগ। ইনষ্টাগ্ৰামটোত মোটামুটি চবে ফটোৱে আপলোড কৰে, বৰ বিৰাট পাৰ্চনেল কথা নকয়, ফটো আপলোড কৰে। ইনষ্টাগ্ৰাম মোষ্ট অফ দ্য টাইম মানে ফটোৰ কাৰণে ব্যৱহাৰ, কিন্তু গোটেইবোৰ সামৰি ফেচবুক এটা বেলেগ ধৰণৰ মাধ্যম হৈ উঠিছে। এতিয়া আপুনি ভাবে নেকি যে ফেচবুকটোৱে আমি যিমানখিনি মানুহে ব্যৱহাৰ কৰি আছো সকলোৱে এটা খুব গুৰুত্বপূৰ্ণ দিশেৰে আগবাঢ়িছে, নাইবা ব্যৱহাৰটো সঠিক দিশত কৰিছে? আচলতে ফেচবুক কেনেকে ব্যৱহাৰ কৰে, আমি যিবোৰ, মই নিজে কেনেকে আৰম্ভ কৰিছো, মোৰ এতিয়া মনত আছে যেতিয়া এখন কিবা কনফাৰেন্স, এটা ৱৰ্কশ্বপৰ কাৰণে তেজপুৰ ইউনিভাৰ্চিটিলৈ মাতিছিলো 2008 নৱেম্বৰত, যেতিয়া আমাৰ মুম্বাই কাণ্ডটো হৈছে, সেই দিনকেইটা তাত আছিলো মই। থাকোঁতে বাহিৰৰ পৰা বহুত মানুহ আহিছিলে, মানে ফৰেইনৰ পৰা। তেওঁলোকে মোক ক'লে যে আপুনি ফেচবুকত আছে নেকি, মই তেতিয়া ঠিক অৰ্কুটতহে আছো, বোলো ফেচবুক মই আচলতে আছেই পৰা নাই, মই গমেই নাপাওঁ। কৈছে এনেকৈ এনেকৈ মই ফেচবুকত ৰিকুৱেষ্ট পঠিয়াই দিম, জিমেইল এড্ৰেছটো মোক দিয়ক। মই তেনেকৈ আৰম্ভ কৰিলোঁ। এই আমাৰ সময়খিনিত তেনেকৈ আৰম্ভ হৈছে, যেতিয়া প্ৰথম আৰম্ভ হৈছে যে মোৰ আছে, মই বাকীবোৰ বন্ধুৰ লগত কানেক্ট কৰিব খুজিছোঁ বা প্ৰফেচনেল একাউণ্ট এটা খুলিব। এতিয়া হৈছে কি, ফেচবুকটো মোবাইলতে আহে, একাউণ্ট খুলিবলৈ কথা নাই আৰু, সেই একাউণ্ট নাম্বাৰেৰেও ফেচবুক একাউণ্ট খুলিব পাৰি। মোবাইলটোত বিল্ট ইন হৈ আহে এপটো, এপটো নতুনকৈ ডাউনলোড কৰিবলগীয়া নাই। আৰু বহুতত এনেকুৱা আছে যে ফ্ৰী অফ কষ্ট ফেচবুক ইউজ কৰিব পাৰি, বহুত মোবাইলত সেই ব্যৱস্থাটো আছে। ইণ্টাৰনেটত যিটো খৰচ হয় সেইটো ফ্ৰীতে হয়, মানে মানুহে পইচা দিব নালাগে। তোৰ ফেচবুক আছে, এতিয়া সুধিব তোৰ ফেচবুক আছে, কিয় ফেচবুক কচোন, কৰ চা, মই এয়া, মই আমুক, মানে মোবাইল লৈ যিটো ফোকাচ মানুহৰ অনবৰত, কাৰণ এতিয়া ফেচবুক মেক্সিমাম মোবাইলত ইউজ হয়, এটা সময়ত অকল লেপটপ বা ডেস্কটপত হৈছিলে। মোবাইললৈ অহাৰ লগে লগে তাৰ গোটেই মানে তাৰ ব্যৱহাৰে বেলেগ, একেবাৰে বেলেগ হৈ গ'ল। আপুনি এই যে মোবাইলত যিবোৰ ইনবিল্ট এপ আহে সেইটো লৈ পেলাই কি ক'ব? মোবাইল এটা কথা চবেই মনত ৰখা উচিত,
মিডিয়া মই সদায় সদায় কওঁ ষ্টুডেণ্টকো কওঁ আৰু মই নিজেও বিশ্বাস কৰোঁ কাৰণে কওঁ যে মিডিয়া মানে প্ৰচাৰ মাধ্যম যে কওঁ আমি প্ৰচাৰ মাধ্যম আচলতে এটা ইণ্ডাষ্ট্ৰী পইচাৰ কাৰণে কৰা হৈছে এইটো আমি তাৰপিছত যে কওঁ যে তেওঁলোক দায়িত্ববোধ থাকিব লাগে দায়িত্বশীল হ'ব লাগে এইটো আচলতে আৰোপ এইটো কেনেকুৱা ধৰণৰ কথা মই এইটো শুনিবলৈ খুব বেয়া এতিয়া ডাঙৰ এটা ইণ্ডাষ্ট্ৰীয়ে কৰে কি চি এছ আৰ বুলি কয় কৰ্পৰেট ছচিয়েল ৰেছপনচিবিলিটি সেই তেনেকুৱাকেহে তেওঁলোকে আচলতে সামাজিক কাম কৰিব লাগে আদাৰৱাইজ নাই আমাৰ এই গোটেই ধাৰণাটো যে মিডিয়াৰ লগত সমাজৰ এটা দায়িত্ব মানে সমাজৰ প্ৰতি মিডিয়াৰ দায়িত্ব আছে এইটো আৰম্ভ হৈছিল হৈছে আমাৰ যেতিয়া নিউজ পেপাৰে যি সময়ত আমাৰ ভাৰতীয় যিটো আমাৰ স্বাধীনতা আন্দোলনৰ সময়ত যেতিয়া নিউজ পেপাৰবোৰে কৰিছিলে সেই আইডিয়াটো তাৰ পৰা আৰম্ভ হৈছিল কিন্তু এটা সদায় মনত ৰখা উচিত যে মিডিয়া এটা ইণ্ডাষ্ট্ৰী আৰু লাভ আৰু লোকচানৰ লগত জড়িত গতিকে এপবোৰ যেতিয়া আপোনাৰ ডাউনলোড কৰি পেলাই দিছে তাত তেওঁলোকৰ তাৰ লগত আৰু ফেচবুক অকল ছচিয়েল নহয় ফেচবুকৰ পৰা আপোনাৰ গোটেই ডেটাখিনি লৈ মাৰ্কেটত চেল কৰা হয় প্ৰাইভেচি ছেটিংছ যদি খুব ছিৰিয়াছলি নকৰে কোনোবাই খুব মোৰ এতিয়া খুব ষ্ট্ৰিনজেণ্ট মানে খুব টান মোৰ পটককে ফেচবুকত ৰিকুৱেষ্ট পঠিওৱা টান গতিকে মোৰ তেনেকে চবেইটো নাজানে নৰ্মেল অপেন প্ৰফাইল হৈ আছে পাব্লিক প্ৰফাইল যোনে তোনে আহি পেলাই যি টি কমেণ্ট দিব পাৰে তেওঁৰ গোটেই ডেটাখিনি লৈ পেলাই ফেচবুকে আচলতে বিক্ৰী কৰি আছে বিক্ৰী কৰি এতিয়া ইণ্টাৰেষ্টিং কথা যদি ফেচবুকত থাকি এটা কিবা লিংক ক্লিক কৰে যে আপোনাৰ বন্ধু এজনে কিবা এটা নিউজ দিছে ধৰক নিউয়ৰ্ক টাইমছৰ নিউজ এটা দেখি ক্লিক কৰিলে গ'লগে তাৰপিছত দেখিব আপোনালৈ সদায় নিউয়ৰ্ক টাইমছৰ নিউজ আহি আছে গতিকে এই এপবোৰৰ এটা বিজনেছ অৰিয়েণ্টেশ্যন আছে সেই বস্তুটো বহুত মানুহে বুজি নাপায় আৰু বুজি নোপোৱা দোষ মই কাকো নিদিও কাৰণ আমি মাৰ্কেটখন দেখা নাপাওঁ এইখন ভাৰ্চুৱেল মাৰ্কেট ডাইৰেক্টলি এইটো কোনো দুৱাৰৰ বেল খুলিবলৈ বাইদেউ এইটো বস্তু কি নকয় এইটো এখন বেলেগ ধৰণৰ মানুহক আপোনাক ইনস্পায়াৰ কৰে বস্তুটো কিনিবৰ কাৰণে অনলাইন যিমান মাৰ্কেটিং জেগা আছে ছাইটবোৰ আছে চব ছাইট এবাৰ যদি ক্লিক কৰে তেনেকুৱা ধৰণৰ ছাইট আহি থাকে বেছিকে ব্লক কৰিলে আপোনাক ব্লক কৰি দিয়ে সেইটো কোনো নাজানে বেছিকে যদি ব্লক কৰি গৈ থাকে তেতিয়া আপোনাক ব্লক কৰি দিব কিছুদিনৰ কাৰণে ফেচবুকে কাৰণ তেওঁলোকে ফেচবুকে পইচা বনাই আছে নহলে এইটো সাধাৰণ মানুহক দিয়াৰ কথা নাই সেইটো একদম আচৰিত কথা মানে এটা নতুন কথা আপোনাৰ পৰা জানিলো মই ভাবো মোৰ লগতে মানে আজি শ্ৰোতায়ো এই কথাটো অনুভৱ কৰিলে যে আমি যেতিয়াই তেতিয়া অনবৰতে যে ফেচবুক আপলোড অনবৰত ইউজ কৰি থাকো আৰু কেনেধৰণৰ কাম কৰি থাকো সেই কথাটোও জানিব লাগে যে আমি নিজে পকেটৰ পইচা খৰচ নকৰিব পাৰো কিন্তু তাৰ বাবে কোনোবা আন কোনোবাই আছাম ধনী হৈ গৈ আছে আৰু তাৰ বিনিময়ত আমাৰ লাভ একো হোৱা নাই সমাজখনৰ লাভ হোৱা বুলি কব যিবোৰ ব্যৱহাৰ কৰি ভাল লাগে ভাল লাগে অৱশ্যে সময়গত কাৰণ মানুহ চানুহ যেতিয়া নাপায় তেতিয়া তেনেকুৱা হ'ব পাৰে আমি যিহেতু মিডিয়াৰ ইয়াৰ এথিক্সৰ বিষয়ে কথা পাতিব খুজিছো ইয়াত সামাজিক প্ৰমূল্যবোধ ক'লে আপুনি কি ক'ব বাৰু এতিয়ালৈকেতো আমাৰ চকুত সাধাৰণ মানুহৰ চকুত পৰিলক্ষিত হোৱা নাই যে ইয়াত কিছু নিয়ম নীতি থাকে আচলতে নিয়ম নীতি কোনো সমাজতো প্ৰথমতে বনাই নানে নিয়ম নীতি সমাজখন যেতিয়া আগবাঢ়ি গৈ থাকে তাৰ লগত নীতি নিয়মবোৰ আগবাঢ়ি প্ৰত্যেকটো কালচাৰৰ তেনেকুৱা কথা বিহু কি আছিলে কি হ'ল এতিয়া তাৰ লগত এটা বেলেগ ধৰণৰ বিহুটো আমাৰ কালচাৰেল কি আছিলে এসময়ত বিহুক বেয়া বস্তু বুলিয়ে কৈছিল হাঁহিছিলে মানুহে বনগীত নাগাইছিলে মানুহ তাৰ পৰা অকল বৰগীত ক'ত গাইছিলে তাৰ পৰা ক'লৈ আহিলে গতিকে এই যিটো এইটো এটা পৰিৱৰ্তন এটা আৰু মানে এইটো এনেকুৱা ধৰণৰ যে সমাজৰ গ্ৰ'থৰ লগত যিফালে সমাজ গৈছে সেইফালে গৈ থাকিছে এই ছ'চিয়েল মিডিয়াৰ প্ৰব্লেমটো হ'ল কি হঠাৎ আহি ওলাল আৰু টেকন'লজিৰ লগত জড়িত তাত সমাজ ক'তো নাই এতিয়া মই যদি কওঁ এইটো বস্তু আপলোড কৰিব নালাগে তেতিয়া সেই মানুহজন যাক মই কৈছো ক'ব যে কেলে তোমাৰ প্ৰব্লেম আছে তুমি নাচাবা মই কৰিম কিন্তু তাৰপিছতো ফেচবুকৰ কিন্তু পলিচি আছে আপুনি যি টি ছবি আপুনি তাতে আপডেট কৰিব কোনোবাই যদি কমপ্লেইন কৰে ইমিডিয়েটলি বন্ধ কৰি দিব পাৰে তেনেকুৱা ধৰণৰ কাৰোবাৰ কোনোবা কমিউনিটিক যদি হাৰ্ট কৰি কথা কৈছে কাৰোবাক মানে আপোনাৰ মানে ধৰক ৰিলিজিয়াছ কমিউনিটি আমাৰ লৈ পেলাই যদি কিবা বেয়া কথা কৈছে কোনোবাই কিন্তু কমপ্লেইন কোনোবাই কৰিব লাগিব কমপ্লেইন কৰি দিয়ক গতিকে নীতি এটা ডেভেলপ কৰি গৈ আছে এটা এটা প্ৰমূল্যবোধ এটা আৰম্ভ হৈ আছে কিন্তু মোৰ নিজৰ ফালৰ পৰা মই মিডিয়া পঢ়াওঁ আৰু নিজে ব্যৱহাৰ কৰোঁ কাৰণে মই কেইটামান কথা ভাবি চাওঁ যে কেলে এইটো কাম কৰে বহুতক এটা ইণ্টাৰেষ্টিং কথা ফেচবুকত আছে কোনো মানে দুখৰ কথা নিলিখে
সব আনন্দ থাকে, সব ইমান আনন্দিত অবস্থাত থাকে যে কেতিয়াবা এনেকুৱা লাগে কোনো দুখ নাই জীৱনত। আনকি কিবা এটা যদি চৰকাৰী কথা এটাকো কাৰোবাক ক্ৰিটিচাইজ কৰিবলগীয়া হয় কেনেকে কৰে, মানে মই খুব মোৰ খং উঠিছে কিন্তু ক্ৰিটিচাইজ নকৰে, এইটো আপলোড কৰি দিলে যে এইটো হৈছে আৰু এক ধৰণে কৰে কি নিজৰ যিটো মূল্যবোধ সেই মূল্যবোধটো আপোনাৰ ওপৰত জাপি দিবলৈ চেষ্টা কৰে। এইটো খুব হৈছে এতিয়া বিশেষকৈ আজি যোৱা দুটা বছৰত খুব বেছি হৈছে। মোৰ কালিৰ পৰা হৈ আছে মোৰ নিজৰ ফেচবুক একাউণ্টত মই এজন ইকনমিষ্টৰ খুব নামী ইকনমিষ্টৰ লিখা এটা পাব্লিছ মানে পোষ্ট কৰিলোঁ যাতে মোৰ ষ্টুডেণ্টবোৰেও পঢ়ে। মোৰ এটা উদ্দেশ্য থাকে যে ষ্টুডেণ্টবোৰ পঢ়ে আৰু কোনোবাই কোনোবাই পঢ়িব, কাৰণ এই ৰিচেণ্টলি হোৱা এটা ঘটনাৰ ওপৰত এই তেখেতে লিখিছে। এইটো কথা নহয় যে মই মানে 100% তেখেতে যি কৈছে তাকে মানি লৈছো, কিন্তু মই ভাবো যে পঢ়িলেহে মই মানিম বা নামানিম মই জানিম, গতিকে আৰু পঢ়িব লাগিব। মই দিলো তেতিয়া মোৰ এই যিটো পলিচি লৈ পেলাই মই এইটো অলপ ক্ৰিটিকেল তাৰ সৰে থকা মানুহখিনি সেইটো পলিটিকেল পাৰ্টিৰ তাৰমানে তেওঁলোকে আৰম্ভ কৰিলে মোৰ ফেচবুকত যে আপোনাৰ মানে এডৰা এডৰা লিখিছে আৰু দেখিলেই গম পাই যে তেওঁ লিখা নাই কোনোবা বেলেগৰ হোটাই লিখাইছে, কাৰণ তেওঁ এটা সাধাৰণ মানে ডাঙৰ কৰ্পৰেশ্যন এটাত কাম কৰে তেওঁৰ সময় নাই কিন্তু তেওঁৰ নামত যিহেতু মোৰ চিনাকি গতিকে তেনেকে লিখি গৈ আছে। এইটো মোক জাপিবলৈ চেষ্টা কৰিছে মোৰ ওপৰত যে এইটো ভুল, মোক কৈছো তোমাৰ যেনেকে ভাল লগা নাই মোৰ ভাল লাগিছে, তেনেকে তোমাৰ ভাল নলগাটো মই কিন্তু জাপিবলৈ চেষ্টা কৰিছো, তুমিতো কেতিয়াবা এনেকুৱা কথা লিখা মইতো কেতিয়াবা নাচাওঁ, এইবোৰ চিটুৱেশ্যনে কিছুমান নৈতিক প্ৰমূল্যৰ সৃষ্টি কৰিব। এইটো ট্ৰল বুলি বস্তু এটা আছে, ট্ৰলিং কৰা বুলি কয় এইটো, আপুনি যদি কিবা এটা লিখিছে কাৰোবাৰ ভাল লগা নাই এচাম একদম উঠি পৰি লাগি যাব আপোনাক ট্ৰল কৰি শেষ কৰি দিব, আৰু এইটো খুব বেছি বাঢ়িছে ৰিচেণ্টলি আমেৰিকাত এইবাৰ ট্ৰাম্পৰ ইলেকশ্যনৰ সময়ত অত্যাচাৰ হ'ল, এইটো খুব বেছি ট্ৰলিং হ'ল, কিন্তু তাত অকণমান এতিয়া যেনেকে কালিৰ পৰা ট্ৰাম্পৰ এগেইনষ্টত ডেমনষ্ট্ৰেট কৰিবলৈ মানুহ ওলাই আহিব পাৰিছে সেইটো অৱস্থা আমাৰ কিন্তু নাই, আমি এতিয়াও সেইটো অৱস্থালৈ যোৱা নাই। গতিকে সেই সময়ত ফেচবুক তেওঁলোকৰ কাৰণে সাংঘাতিক ভাল জেগা হৈ উঠিছে, মানুহক একদম ধূলিচাত কৰি দিয়ে, ইমান বেয়াকে কয় আৰু ইমান, আৰু বিশেষকৈ মহিলা যদি হলতো মৰি গ'ল কাৰণ আপুনি একদম চৰিত্ৰলৈকে টানিব। আজিৰ তাৰিখত আমাৰ স্বাধীনতাৰ প্ৰায় 70 বছৰ হ'বৰ হৈছে, এতিয়াও মানে আমি পুৰুষ মহিলাৰ বিভাজনটো লৈয়ে আছে। স্বাধীনতা 70 বছৰ নহয়, এইটো হ'ল মানুহৰ মানসিকতা, চিভিলাইজেশ্যনৰ কিমান বছৰ হ'ল তথাপিও ইয়াতো আছে, আৰু সেই একেটা কথা আমেৰিকাতো আছে। আমি খুব আমেৰিকাৰ কথা খুব ভাল পাওঁতো মই সদায় সেইকাৰণে কওঁ যে আমেৰিকাতো আছে একেই জেণ্ডাৰ লৈ প্ৰব্লেম আমাৰ, মানে মানে ট্ৰাম্পক লৈ যিটো ঘটনা ঘটিলে সেইটোৰ পৰাই গম পায়। আজি এটা ফেচবুকেই পাতি আছো কাৰণে ফেচবুকত এটা ভিডিঅ' আহিছে, মানে এইবাৰৰ প্ৰেচিডেণ্ট ইলেক্টেড প্ৰেচিডেণ্ট ট্ৰাম্পে নোৱাৰি ক'বলৈ তাৰমানে ইমান বেয়া ফটো কেইটামান আহিছে, মানুহক দেখুৱাইছে যে তহঁতি মোক কৈছিলি যে মই ছোৱালী সম্পৰ্কে তেওঁৰ সম্পৰ্কে বহুতে ওলাই আহি কৈছিলে যে মই মিছবিহেভ কৰিছিলো, গতিকে চা মই কিন্তু কৰি থাকিলো সেইটো চলি আছে, আজি গোটেই দিনটো ফেচবুকত সেইটো চলি আছে। গতিকে এতিয়া কেতিয়াবা পজিটিভ কথা হৈছে কিন্তু কেতিয়াবা বিৰাট নেগেটিভ কথা হৈছে, মানুহে চুইচাইড পৰ্যন্ত কৰিছে ইয়াতে অসমতে কিন্তু সেই যে মানে সেই পৰ্যায়লৈকে যোৱালৈকে সিমানখিনি সময় যে আমি চকু মুদি থাকিলো, মানে যিসকলে ধৰক ৰাস্তা দেখুৱাব পাৰে ৰাস্তা দেখুৱাবলৈ বিৰাট দিগদাৰ, কাৰণ প্ৰব্লেম হৈছে কি ফেচবুক বা হোৱাটছএপ খুব পাৰ্চনেল মিটিং একদম একান্ত ব্যক্তিগত, গতিকে মই গমেই নাপাওঁ আপুনি যদি মোক নকয় যে মোৰ মই ধৰক আপোনাৰ ফেচবুকত ফ্ৰেণ্ডেই নহয় গতিকে মই গম নাপাওঁ আপোনাৰ জীৱনত কি চলি আছে, যদি মই গম নাপাওঁ তেতিয়াহ'লে কেনেকে মই সহায় কৰিম। আৰু এই বস্তুটো মই সদায় কওঁ যে এইটো এটা ৰিফ্লেকশ্যন সমাজখন কোনফালে গৈ আছে, আমাৰ এই যিটো একান্ত ব্যক্তিগত সমাজ বুলি কওঁ মই আজিকালি খালি ব্যক্তিগত নিজৰ কথা নিজৰ বিষয়ে, নিজৰ সন্তানটো ডাঙৰ কৰিলে আমাৰ মনটো ভামে মানে মইহে মোৰহে সন্তান বাকীবোৰ সন্তানবোৰ সন্তান নহয়, গতিকে এই এই যিটো চাইকলজি যে মোৰ ল'ৰাটোৱে কি কৈছে মোৰ ছোৱালীয়ে কি কৈছে মই কি কৰিছো, মোৰ বিয়াখন ভালে চলিছে গতিকে মই হানিমুনলৈ গৈছো হাজবেণ্ডৰ লগত কলৈ গৈছো নেদাৰলেণ্ডলৈ গৈছো, এই যিটো মই এইটো ফেচবুকে আৰু বঢ়াই দিছে, যাৰ ফলত দুই ধৰণৰ শ্ৰেণীৰ বিভাজন হৈছে। মই নিজৰ ষ্টুডেণ্টৰ কথা কৈছো, কিছুমানটো আমাৰতো আৰু দিল্লীত থাকো যেতিয়া দিল্লীত ল'ৰা ছোৱালী কি ধৰণৰ লেভেলৰ ল'ৰা ছোৱালী আহে ভাবিব নোৱাৰে, কিছুমানে মাৰ্চিডিজ চলাও গাড়ী পঢ়িবলৈ ক্লাছলৈ পঢ়িবলৈ আহে আৰু জাষ্ট পঢ়িবলৈ আহে
কারণ ডিগ্রি কেটা লাগে বাপেকৰ মস্ত বিজনেস আছে তাতে, কিন্তু উইদাউট ডিগ্রি আজিকালি সন্মান নিদিয়ে জানে, গোটেই ডিগ্রি কেটার কারণে আহে। তারপর বিয়া হয়ে যায় ধুনিয়াকে, বিয়া হয়ে গিয়ে পেলায় আরম্ভ করে দিয়ে ফেসবুকত পোস্টিং। আর কিছু আছে সাধারণ পরিয়ালক আহিছে জীবনত কিবা এটা করি হেঁপা করার হেঁপা জনার হেঁপা, সিহতে এইটা কেউ করব নয়, আর সিহতে হানিমুনলৈ যাওয়ার কথা ভাবিও হয়তো নয়, কষ্ট করে করে চলি আছে। তাহাতৰ মনত এটা বেলেগ ধরনের দ্বিধাবোধ, ফেসবুকত কিনো আপলোড করবো, আমারও কি আছে, এইটো একটা ডিভিশন কিন্তু নতুন জেনারেশন মধ্যে বেলেগ ধরনের। আর কিছু মানে মিছা কথা কয় সেখানে, কারণ এই বয়সটোত ১৫ বছরের পর ২১ বছর মানলে একটা মানুষের মনের ভিতর একটা অদ্ভুত ধরনের কিবা কিবি চলি থাকে। আমার নিজেরও হয়েছিল ভাল লগা বেয়া লগা খং কব কব একটা বয়সত আমি কব পড়ো খোলা খুলি, কিন্তু বয়সত কব নোৱাৰি কি জানি হাঁহে কি জানি, গতিকে রাতে কোনো নাহে, কারণ মিছা মিছা কথা লিখে মিছা মিছা কথা লিখে, সেইটো আকৌ এখন ভার্চুয়াল জগতের সৃষ্টি করেছে তেওঁলোকৰ মনৰ ভিতর, যত মই মানে সাইকোলজিটো লৈ মীরা চিন্তিত। আমার ইনস্টিটিউটত রিসেন্টলি ঘটনা এটা ঘটেছিল হোয়াটসঅ্যাপ লৈ পেলে, কিন্তু তাত গম পাইছো যে লসাইকিটা বুঝিয়ে নেপালে কি করলে, কারণ গাঁৱৰ পৰা আহিছে জাস্ট আহিয়ে ইয়াত হোয়াটসঅ্যাপ দেখা পাইছে, তাত ইন্টারনেট কানেকশন নাই, একো নাই, হোয়াটসঅ্যাপ ব্যবহার করা নাছিল ঘরত, মহিলা ছোৱালীবোৰক উত্তর প্রদেশ বিহার এইবোৰ ছোৱালীবোৰক মোবাইল নিদিয়ে, রাজস্থান এইবোৰত মোবাইল নিদিয়ে, গতিকে আহি তাই মোবাইল পাই গল, তাই একো করা নাই, কিন্তু মোবাইল পোৱাৰ লগে লগে হোয়াটসঅ্যাপ আরম্ভ হল, ফোন কথা বতরা, তারপর এনেকুৱা এটা গতি লৈ গুছি গল। সিহঁতৰ কথা বতরা এইটোৱে মানে মোৰ ফিলিংছ হৈছে যে তেওঁলোকে বুঝিয়ে নেপালে আসলে কি করলে, অথচ আমি একটা সেন্সিটাইজেশন ওয়ার্কশপ করো ক্লাস আরম্ভ হওয়ার আগে যে এই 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 হব পারে এই হব পারে, ইমান প্রবলেম আছে সোশ্যাল মিডিয়াতে। এটা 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 মানে আমি কি এনেকেই থাকিব নাকি দিনবিল চেঞ্জ হব, চেঞ্জ তো বহুত হয়েছে, চেঞ্জ হয়েছে মানে এটা কিছুমানে কিছুমান পোস্ট নকরে, আমার নিচিনা মানুষবুড়ে অকল পার্সোনেল পোস্ট খুব কম করো, তেমনি দেখব আগবাহিব, আর প্রত্যেকটা মাধ্যম যেতে মানুষে প্রথম ব্যবহার করে প্রথম ধরব নয় কেন করবো গতি লয়, তার মাজর সময়খিনিত উশৃঙ্খলতা হব, তার মাজর সময়খিন বহুত অসুবিধা হব। যে প্রথম যেটা রেডিও আহিছিলে, তেতিয়া রেডিওটো যেটা মানুষ ঘর অন করে থাকে দিয়ে কি শুনেছে কোনো নেজানে, কারণ এটা স্টেটমেন্ট যে কারণ টেকনোলজি তো মিডিয়া মানে টেকনোলজি, গতি রেডিও এটা আছে আমার ডাঙর ঠিক তেনেকে, ফ্রিজ আহতে মানুষের ফ্রিজের পানি আহিলে ফানি গেলে দিয়ে ঠান্ডা পানি এইবর তেনেকে হল কোবত কোবত থাকিব, কারণ এইবর এসপাইরেশনাল টেকনোলজি ব্যবহার করা আপনার ভাল কিবা এটা আর পয়ার এসপাইরেশনের কারণে হয়, গতি এই দেখাব লাগিব নয় নেদেখালে এসপাইরেশন তো এইবর সময় লাগবে মেচিউরিটি এটা আনব, কিন্তু তার মজত বহুত অসুবিধা মাজ আহি থাকিব, আর সেই মতে এটা এটাকে হয়তো সলভ হয়ে গিয়ে থাকিব। কিন্তু মোর ভাব হয় যে ইয়াতো অলপ রুচিবোধৰ কথা থাকাটো উচিত আছে, নিশ্চয় আছে, এইটো কোনে শিকাব সেইটোহে ডাঙৰ কথা, কোনে শিকাব, কাৰণ এইটো যিটো কলো কোনে ব্যৱহাৰ কৰে কোনো নাজানে, এতিয়া ৰেডিঅ'টো ঘৰত আছিলে সবেই জানে, নিউজ পেপাৰখন ঘৰৰ বাবা বা আহিছিলে জানে, টিভিটো জানে, এতিয়া হাতে হাতে ইণ্টাৰনেটৰ পৰা ষ্টাৰ্ট হৈছে গোটেই অসুবিধা অসুবিধাটো, কাৰণ ইণ্টাৰনেটৰ ল'ৰা ছোৱালীয়ে কি চাই আছে কি পঢ়ি আছে আৰু কি কি পাইছে, মই নাম নলওঁ কিন্তু এনেকুৱা এটা ৱেবছাইট আছে গানৰ ৱেবছাইট, কিন্তু গানৰ ৱেবছাইটটো যেতিয়া গান শুনি থাকে ছাইডত যিবোৰ এডভাৰটাইজমেণ্ট আহে আমাৰ চকুত নপৰে, আমাৰ ইণ্টাৰেষ্ট নাই, কিন্তু সৰু ল'ৰা ছোৱালী যদি চকুত পৰে তেতিয়া তাৰ যদি এটা ৱেবছাইটলৈ গুচি যায় মোটামুটি ধ্বংসপ্ৰাপ্ত অৱস্থা, কিন্তু কোনো কমপ্লেইন কৰিব নোৱাৰে কাৰণ সেইটো এডভাৰটাইজমেণ্ট বুলি দিয়ে, আৰু তাত আচলতে ছিষ্টেম এটা আছে, যেনেকৈ মোৰ কম্পিউটাৰটোত মই কৰি থৈছোঁ সেইটো ৱেবছাইট খোলাৰ লগে লগে মই এটা পেৰেণ্টেল কণ্ট্ৰল কৰি থৈ দিছোঁ, কিছুমান নুখুলে, সেইটো তাৰমানে অভিভাৱকে জনাটো আটাইতকৈ ডাঙৰ কথা। এই অলপ আগতে আমি যিটো কথা পাতিছিলোঁ আমাৰ বয়োজ্যেষ্ঠসকল ধৰি লৈ যে হ'ব আৰু ল'ৰা ছোৱালী এনেকে নহয়, সেইটো এটা একদম মানে তদাৰক কৰা উচিতেই, কাৰণ পিছত তাহাঁতক দোষ দি লাভ নাই, আৰু ল'ৰা ছোৱালীবিলাকেতো কিছুমান কথা গোপন কথাবিলাক আমি নিজেও চাবলৈ বিচাৰোঁ, মানে মানে সৰু কম বয়সতো তাহাঁতৰ যিটো মানে উৎসুকতা থাকেতো, গতিকে তেনেকে ধৰণৰ চাবলৈ বিচাৰিব, গতিকে অভিভাৱকৰ এইটো গুৰুত্বপূৰ্ণ দায়িত্ব আছে আৰু থকা উচিত কি কৰিছে, কাৰণ ল'ৰা ছোৱালীক শিকাবলৈ নিজে বেছিকে শিকিব লাগিব একদম, আৰু খুব টেকনলজিৰ লগত খুব দৰকাৰ হয়, আৰু বিশেষকৈ যদি ল'ৰা ছোৱালীক টেকনলজিটো দিছে তেতিয়াহ'লেতো খুবেই দৰকাৰ, তেনেকে আমি শিক্ষক হিচাপে মই এতিয়া ফেচবুকৰ পৰা যাব নোৱাৰো ষ্টুডেণ্টখিনিৰ কাৰণে, কাৰণ মোৰো এটা তাহাঁতৰ ওপৰত সিহঁতে কি কৰি আছে জনাটো দৰকাৰ, যদি ভুল কৰে মই শুধৰাই দিব লাগিব, ক'ব লাগিব এইটো নকৰে সেইটো কৰিব লাগিব বা নকৰিব, এই কামটোৰ কাৰণেও এটা মোৰ এটা দায়িত্ব কাৰণেও মই থাকিবলগীয়া অৱস্থা হয়।
আৰু আপোনালোকৰ ফেচবুকটো এটা গুৰুত্বপূৰ্ণ কথা থকাটো দৰকাৰী হৈছে বহুত খবৰ আৰু এটা মাধ্যমৰ কথা একেবাৰে আমি পতা নাই, সেইটো হ'ল টুইটাৰ। টুইটাৰ টুইটাৰৰ ব্লগ টুইটাৰৰ কথাটো একদম বেলেগ ফেচবুকতকৈ, আমি এতিয়া পাতিম নে টুইটাৰৰ কথাটো হৈছে কি, টুইটাৰ মই নিজে ব্যৱহাৰ কৰোঁ, মোৰ একাউণ্টটো এক্টিভ একাউণ্ট এটা আছে, আৰু টুইটাৰৰ হ'ল কি গোটেই ইনফৰমেশ্যন তাত মানুহে ডিছকাশ্যন নকৰে, কিন্তু টুইটাৰত আটাইতকৈ বেছি ট্ৰল হয়। ট্ৰল মানে আপুনি যদি কিবা এটা লিখিলে আপোনাৰ প্ৰতি ভাল লগা নাই কেনেকুৱা বেয়াকে লিখিব পাৰে, কাৰণ টুইটাৰ একাউণ্টটোত আইডেণ্টিটি নিদিলেও হয়, মানে আইডেণ্টিটি হিডেন কৰি ৰাখিব পাৰি, যি কি নাম কোনে লিখিছে কি কৰিছে, যি মানে ফেক টুইটাৰ একাউণ্ট, যিমান নৰ্মেল টুইটাৰ একাউণ্ট আছে মানে ৰেগুলাৰ টুইটাৰ একাউণ্ট সিমানে ফেক টুইটাৰ একাউণ্ট আছে। আৰু বহুত মানুহে ধৰক এইটো কিবা আন্দোলন চলাব, আন্দোলনটো চলোৱাৰ সময়ত টুইটাৰ একাউণ্ট খোলে, মোৰে পাঁচটা আছে, আপোনাৰ দহটা আছে, কাৰোবাৰ বিশটা আছে, আৰু সেইটোৰে সৈতে আন্দোলনটো চলাই থাকে। এতিয়া যিটো ইজিপ্ত ইয়াত এইখন দেশ মই মধ্য একেবাৰে নামটো গুচি গ'ল মনৰ পৰা, আহিলে মই ক'ম, টুনিচিয়াত কৈছিলে যে টুনিচিয়াত এইটো এটা ফেচবুকৰ থ্ৰুৰে হোৱা ৰিভলিউশ্যন, জেচমিন ৰিভলিউশ্যন বুলি কয়, কিন্তু এই গোটেই কামটো আচলতে টুইটাৰে কৰিছে, আৰু টুইটাৰ একাউণ্টবোৰ চব আমেৰিকাত আছে, আমেৰিকাত আছে, কোনো ইয়াৰ পৰা কৰিব পৰা নাই, কাৰণ সেইমত ইণ্টাৰনেট বন্ধ, ইণ্টাৰনেট বন্ধ কৰি থোৱা আছিল, একদম আন্দোলন এটা হৈ গ'ল। কিন্তু তাত বহুত বিভিন্ন ধৰণৰ প্ৰব্লেমো আছে, কিমান কিমান আচলতে হৈছিল আৰু কিমান হৈছে কিমান আমি গম পাওঁ, কাৰণ মিডিয়াত গেট কিপিং বুলি বস্তু এটা আছে। মই আপোনাক কথা এটা ক'লো, সেই কথাটো আপুনি যেতিয়া ঘৰত গৈ ক'ব তাৰে গোটেইখিনি হয়তো আপুনি নক'ব পাৰে, আপুনি গেট কিপিং কৰিলে, কাৰণ দৰকাৰ নাই আৰু নহ'লে জনোৱাটো বিচৰা নাই। এই গেট কিপিংটো এটা মানুহৰ মানসিক মানে এটা টেণ্ডেঞ্চি, আমি চব সচবকে নিদিওঁ, গতিকে সেইটো এটা মিডিয়াত খুব ষ্ট্ৰং বস্তু গেট কিপিং বস্তু, গতিকে গেট কিপিং কোনে কৰিছে কিমান খবৰ আমালৈ আহিছে আমি নাজানো, কাৰণ আমিও বেলেগ মাধ্যম বেলেগৰ মাধ্যমৰ পৰাই পাইছোঁ। গতিকে কিন্তু টুইটাৰ মই ব্যৱহাৰ কৰি বেছি ভাল পাওঁ এইকাৰণে যে মেক্সিমাম ইনফৰমেশ্যন, গোটেই নিউজ চেনেলবোৰ আছে, নিউজ পেপাৰবোৰ আছে, ৱৰ্ল্ড অভাৰ যিমান নিউজ পেপাৰ একদম ডাঙৰ ডাঙৰ জাৰ্নেলিষ্ট যিখিনি আছে তেওঁলোক চব টুইটাৰত আছে, গতিকে মই যদি দিনটোত নিউজ পেপাৰখন পঢ়িব সময় পোৱা নাই, এবাৰ টুইটাৰলৈ আধা ঘণ্টাকৈ আমি যদি যাওঁ মই গোটেই দিনটোৰ খবৰখিনি পাই যায়। আৰু টুইটাৰৰ হেৰিটো চাবলৈ ভাল, কাৰণ সঁচা হয়নে নহয় ফেচবুকত ধৰিব নোৱাৰে কোনে কি লিংক কৰি আছে, সেইটোৱে মই সুধিছো মানে অথেণ্টিচিটিটো কিমান, টুইটাৰ অথেণ্টিচিটি চবতে ভয় ভয় লগা আছে। এইকেইদিনতে এখন ফটো ওলালে আৰু এইবাৰ আমেৰিকাৰ প্ৰেচিডেণ্টে আগতে কি কৈছিলে পিছত গম পোৱা গ'ল যে গোটেইখন ফেক, গতিকে এনেকুৱা ধৰণৰ বহুত বাৰ হৈছে। ফেক হ'লে খালি নিজে মই যদি পোষ্ট কৰিছিলো মই লগে লগে একচেপ্ট কৰিব লাগে, সেইটো এটা লিংকটো উলিয়াই পেলাই গুগলত আৰু এবাৰ পেষ্ট কৰি চাওঁ, পেষ্ট কৰি চোৱাৰ লগে লগে ওলাই পৰে এইটো সঁচা নে মিছা, তেনেকে মই বহুত বাৰ কৰিছো। মাজতে ফেচবুকত ওলালে এনেকে যে আপোনাৰ আজিৰ পৰা প্ৰাইভেচি আপোনাৰ ফেচবুকে লৈ যাব আৰু, গতিকে আপুনি এইটো আজি ইয়াতে এটা ষ্টেটমেণ্ট দিয়ক যে আপোনাৰ ফটো কোনো ইউজ কৰিব নাই কৰিব নাই, ইমিডিয়েটলি কৰক। মই গোটেইখিনি পেষ্ট কৰি পেলাই গোটেইখিনি নলয় গুগলে, কিন্তু গোটেইখিনি পেষ্ট কৰি লৈ পেলাই অলপ কাটি অন কৰিলোঁ, ইমিডিয়েটলি গম পোৱা গ'ল যে এইটো এটা এনেই এটা ফেক বস্তু কোনোবাই চলাই আছে, কাৰণ হেকাৰ্ছ বুলি যিটো বস্তু যিটো মানে প্ৰজাতি আছে আছে তেওঁলোকৰ এতিয়া আটাইতকৈ ভাল দিন চলিছে, আটাইতকৈ ভাল দিন চলিছে। আজকি ফেচবুকে কালি ৰিপৰ্ট কৰা মতে হেকাৰ্ছৰ পৰা স্পেচিয়েল পাছৱৰ্ডবোৰ কিনিছে, কাৰণ সেইবোৰ পাছৱৰ্ডেৰে সিহঁতি ব্ৰেক কৰে, কিনিবলগীয়া হৈছে ফেচবুকে, নহলে আপোনাৰ একাউণ্টটো ঠগৰ পৰা ঠগিব কিনিব লগা হৈছে। এইখনে দেশ আমাৰ আৰু টেকনলজিৰ ব্যৱহাৰ মানুহে তেনেকেই কৰিছে, গতিকে সাধাৰণ মানুহৰ মৰণ একেবাৰে চিনচিয়াৰ ধৰক যিখিনি মানুহ আছে সেইখিনি নিশ্চয় অসুবিধাত পৰে, বিভ্ৰান্তিৰ সৃষ্টি হয়। নহয় আমাৰ এটা একধৰণে আমাৰ আকৌ ডাঙৰ প্ৰব্লেম এটা আছে কি, পঢ়া শুনা কৰা মানুহখিনি তেওঁলোকে নিজকে বুৰ্বক বুলি ভাবি ভাল পায়, ইণ্টেলিজেঞ্চটোক চতুৰালি বুলি ভাবে, আমাৰ অসমীয়াত চতুৰ বুলি কয়, চতুৰ আৰু স্মাৰ্ট একে বস্তু, কিন্তু স্মাৰ্টনেছটো খুব ইম্পৰ্টেণ্ট বস্তু, খুব দৰকাৰী। আৰু চতুৰালি চতুৰ শব্দটো এসময়ত খুব ভাল শব্দ আছিলে, এতিয়া বেয়ালৈ আনিছো আমি, কিন্তু চতুৰতাটো খুব, আৰু বিশেষকৈ আপুনি যদি পঢ়া শুনা কৰা মানুহ, আপুনি এজন ইণ্টেলেকচুৱেল বুলি নিজকে
জাহিৰ নালাগে স্থান আছে আপোনাৰ, তেতিয়াহ'লে কিছুমান স্মাৰ্টনেছ আপোনাৰ দায়িত্ব বুলি ভাবো মই, যে এটা বস্তু যেতিয়া লিংক, মই কিয় পটককে শ্বেয়াৰ নকৰো, মই সদায় কেলে চাওঁ যে এই যিটো বস্তু আহিছে এইটো আচলতে সঁচাকে আত্মিছা, সেইটো চাবলৈ মাত্ৰ হাৰ্ডলি মেক্সিমাম দুই মিনিট মেক্সিমাম, ফেচবুকটো আপুনি এঘণ্টা কৰি আছে দুই মিনিট কেলে সময় দিব নোৱাৰে, নিশ্চয় এই মেক্সিমাম ভুল আমাৰ আৰু খেলি মেলি আমাৰ এওঁলোকে কৰে, ইণ্টেলেকচুৱেলছ খিনি কৰে, তেওঁলোকৰ কিন্তু দায়িত্ব বেছি, এটা যদি প্ৰমূল্য বোধ আমি সৃষ্টি কৰিব লাগে প্ৰথম আমাৰ ফালৰ পৰা আহিব লাগিব, আমি কৰিব লাগিব, তাৰপিছত শিকাব পাৰিম, আজি ষ্টুডেণ্ট এজনক মই শিকাবৰ কাৰণে মই কি কৰিছো, মই এইটো কৰিব লাগিব, আচলতে দুখটি থাকিব না, অকল দুখটি থাকিলে নহব, এটা ৰাস্তা দেখুৱাব লাগিব, হয় এই কথাবিলাক আমি আচলতে একদম সৰু কথা বুলি মানে ভাবি চাবলৈকে আমি সময় নলওঁ, না নলওঁ মানে আমাৰ আৰু এটা কথা সদায় হয়, এইটো হ'ল টেকনলজি, বিশেষকৈ টেকনলজিটোৰ যিটো ক্ৰম এটা থাকে টেকনলজি, যেনেকে প্ৰথমতে এনেকুৱাকে আঙুল ৰেডিঅ' এতিয়া প্ৰথমতে মস্ত এটা বাকচ, তাৰপিছত সৰুলৈ আহিল, তাৰপৰা ট্ৰানজিষ্টৰ হ'ল, মোবাইললৈ হ'ল, ইণ্টাৰনেটলৈ গুচি গৈছে এতিয়া ৰেডিঅ', ঠিক তেনেকে নিউজ পেপাৰ, নিউজ পেপাৰ এটা সময়ত ডাঙৰ আছিলে সৰু হ'ল, তাৰপৰা এতিয়া নিউজ পেপাৰ গৈ পেলাই ইণ্টাৰনেটত আছে, গতিকে এই ক্ৰমটোৰ লগত যাৰ পৰিচয় নাই হঠাৎ যেতিয়া ইণ্টাৰনেটত নিউজ পেপাৰলৈ যাব তেতিয়া বিৰাট খেলি মেলি হয়, মই বাৰু ছচিয়েল মিডিয়াৰ কথা নকলোৱেই, খেলি মেলি হয়, কিয় নিউজ পেপাৰখন যেতিয়া ইণ্টাৰনেটত আপুনি চাব দেখিব চাইডত অগণন এডভাৰটাইজমেণ্ট আছে আৰু গম নোপোৱাকে আপোনাৰ ক্লিক হৈ গ'ল, কিবা এটা বস্তু পাই গ'ল, তাৰপিছত আপোনাৰ লাগিব যে এইটো সঁচা কাৰণ নিউজ পেপাৰৰ পৰা গৈছিলো, গমেই নাপালে ক'লো গুচি গ'ল, এই এই টেকনলজিটো হঠাৎ জাপি দিলে এই অৱস্থাটো হয় আৰু হঠাতে জাপিবৰ কাৰণে এতিয়াতো আৰু গভৰ্ণমেণ্ট পলিচি হ'ল যে চবকে ডিজিটাইজ কৰিব লাগে, হয় আৰু আমি সকলো ধৰণৰ আমাৰ ব্যৱস্থাৰ উন্নতি হৈছে, গতিকে ইয়াৰ লগে লগে ছচিয়েল মিডিয়াসমূহ হৈছে, হৈ দিনে দিনে হৈ গৈ আছে, কিন্তু ইয়াত আমি যদি এনেকেই এৰি দিওঁ কেতিয়াবা কোনো এটা আৰু বেছি ভয়াৱহ ৰূপ নল'বনে, কাৰণ সামাজিক মাধ্যমৰ জৰিয়তে কৰিব পৰা জনমত গঠন কৰিব পৰা আচলতে দেশখনৰ কাৰণে বহুত কাম আছে, ভাল কাম কৰিব পাৰে, ভাল কাম নিশ্চয় কৰিব পাৰে, বা আমি নিজে কৰিব নোৱাৰো, আমি চৰকাৰকোতো আমি হেঁচা দি পেলাই কিছুমান কাম কৰাব পাৰো, চৰকাৰটো মই নাজানো কিন্তু মানে এইটো অলপমান দীঘলীয়াকে ক'ব লাগিব, সৰু কথাতে আপুনি যিটো কথা ক'লে মোক যে ভাল কাম কৰিব পাৰিম, আজি কিছুদিন ধৰি মই ফেচবুকত যেতিয়া আছো তাৰপিছত আৰু এতিয়া দুবছৰমান ধৰি মই এটা বস্তু দেখিছো, কাৰোবাৰ এটা মাজতে মন পৰে যে এজনী ছোৱালী হঠাৎ নাইকিয়া হ'ল, হেৰাই গ'ল, ফেচবুকত ছোৱালী ল'ৰা এটা দিল্লীতে ফেচবুকত ঘৰৰ পৰা আপলোড কৰিলে যে তাক যদি দেখে ক'ব, ইমান চবে তাক মানে লাইক কৰি পেলাই স্প্ৰেড কৰিলে, মানে নিজেও শ্বেয়াৰ কৰিছে, শ্বেয়াৰ কৰা বুলি কয় ফেচবুকৰ পৰা, সেইটোকে আকৌ আপোনাৰ নিজৰ ৱালতলৈ লৈ যাব পাৰি, ৱালখন আচলতে আপোনাৰ নিজৰ কোঠাটোৰ নিচিনা, আপোনাৰ নিজৰ কোঠাটো আৰু কাৰোবাৰ কোঠা কাৰোবাৰ কোঠা বা বস্তু এটা আনি পেলাই নিজৰ কোঠাটোলৈ লৈ আহিছে, গতিকে ৱালত শ্বেয়াৰ কৰি আছে, এনেকুৱা হ'ল যে যিকেইটাই চুৰ কৰি মানে তাক লৈ গৈছিলে ভয় খাই গ'ল, ভয় খাই খুলাই গ'ল, গতিকে ভাল বহুত কথা হ'ব পাৰে, ব্যৱহাৰ আমি কোনে কৰিছে কেলেই কৰিছে, মেইন কথা হ'ল কি ব্যৱহাৰ আমি ফেচবুক কিয় কৰোঁ সেইটোৰ পৰা আহে, এতিয়া মানুহবিলাকে যিখিনি ফেচবুক ব্যৱহাৰ কৰে সেই মানুহবিলাকে মই ভাবোঁ অকণমান হ'লেও তেওঁলোকৰ বিবেকত খুন্দিয়াব লাগে, যে আমাৰ আজিৰ আজিৰ তাৰিখতে কৈছোঁ এই ৰাষ্ট্ৰখনৰ কথা, আমাৰ ৰাজ্যখনৰ কথাই কৈছোঁ, গোটেই দেশতে তোলপাৰ লাগিছে এই যে পইচাৰ কথাটো লৈ পেলাই, এহেজাৰ টকীয়া পাঁচশ টকীয়া কথাটো লৈ পেলাই, এই কথাটো লৈ যদি এছামে নিজৰববীয়াকৈ এই জনমত এটা গঠন কৰাৰ চেষ্টা চলালেহেঁতেন, এই ইছ্যুটোত অকণমান দিগদাৰ জনমত গঠন কৰা, কাৰণ এইটো এটা সজাগত এৱেৰনেছটো এৱেৰনেছ কৰিবলৈও আমাৰ দিগদাৰ হ'ল, কাৰণ হঠাৎ ৰাতি আঠটা বজাত কৈছে বাৰটাৰ পৰা বন্ধ, এৱেৰনেছ কৰাটো ডাঙৰ কথা, কিন্তু এটা কথা হয় আপুনি কোৱা কথাটো, কিছুমান ভুল কথাও ওলাইছে, সেই ভুল কথাখিনি বন্ধ বন্ধ কৰিব পাৰে, ভুল কথাখিনি বন্ধ কৰিব লাগে, আৰু ফেচবুক মোটামুটি আমাৰ এটা আটাইতকৈ ডাঙৰ প্ৰব্লেম আছে, ফেচবুকত আমি ছ'চিয়েল মিডিয়া আমি কিছুমান জনমত গঠন কৰিব খোজো যিটো জনমত আচলতে গঠন হোৱা উচিত নাছিলে, সেইটো সেইটো উচিতেই নাছিলে, সেইটো বিষয়ে বেয়াকে ভাবিবলে ভাল কথাই হৈ আছিল, আৰু এটা কথা হয় কি মই যদি ব্যক্তিগতভাৱে আপোনাক ভাল নাপাওঁ তেতিয়াহ'লে যিয়ে কৰে মই তাতেই আপোনাক অত্যাচাৰ মানে বেয়াকে ক'ম, আপোনাৰ বিষয়ে বেয়াকে লিখিম, কাৰণ ফেচবুক হ'ল ভাৰ্চুৱেল ৱৰ্ল্ড এখন যিখনত আপুনি নাই কিন্তু আছে, আপোনাক কোনো নাজানে, আপুনি কোনো নাজানে,
আৰু আটাইতকৈ ডাঙৰ কথা আপুনি এতিয়া মোৰ আগত মুখামুখিকৈ কথাখিনি ক'বলৈ যিমান কষ্ট হ'ব সেইটো এটা সময়ত প্ৰেম পত্ৰ লিখাৰ নিচিনা যে মুখে ডাইৰেক্টলি আহি পেলাই ক'ব নোৱাৰে যে মই তোমাক ভাল পাওঁ গতিকে চিঠি লিখি বান্ধৱীৰ এই বস্তুতে চলি আছে আচলতে ভালকৈ ক'বলৈ হ'লে কিন্তু এতিয়া সেইটো হেট্ৰেড কেম্পেইন এটা যিটো কয় আৰু ঘৃণা কেম্পেইন এটা চলিছে আপুনি যদি এটা পাৰ্টিকুলাৰ কিবা এটা চৰকাৰী কাৰ্যসূচী আপোনাৰ ভাল লগা নাই যদিও আমি এখন ডেমক্ৰেটিক গণতান্ত্ৰিক দেশ এখন আপুনি যদি সেইটো কথা কয় ভাল লগা নাই মৰিলে যদিও আমাৰ বাক স্বাধীনতা বাক স্বাধীনতা আছে কিন্তু আপুনি মৰিব নাই বাক স্বাধীনতা আছে কিন্তু আকৌ ইয়াক লৈও বহুত অসুবিধা আছে কয় যে বাক স্বাধীনতা কাৰ খাতিৰ মানে কাক দেশ প্ৰথম গতিকে এতিয়া দেশখন কাৰ সেইটো এটা ডাঙৰ কুৱেশ্যন সেইবোৰ একদম পলিটিকেল কথা এটা কিন্তু এই এৱাৰনেছ জেনেৰেট কৰিব পাৰি আৰু কেতিয়াবা নোৱাৰি কেতিয়াবা আকৌ এনেই হাৱাত এটা এৱাৰনেছ জেনেৰেট কৰে আচল ইছ্যুটোলৈ নগ'লে ওপৰে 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 কৰে সেইটো নহয়গৈ কাৰণ সেইটো হ'লে হয় কি যিটো আচলতে তৃণমূল পৰ্যায়ত যিটো পৰিৱৰ্তন হ'লেহে আচলতে এসময়ত আহিব ওপৰলৈ ওপৰে ওপৰে কৰাৰ নিচিনা এই হেজ হেজ বনাইছে আজি আমাৰ সময় হৈ আহিল আজি আমাৰ এই প্ৰথম খণ্ডটি এই আলোচনাৰ প্ৰথম খণ্ডটি ইমানতে সামৰিছো আমি পৰৱৰ্তী সময়ত দ্বিতীয় খণ্ডটিলৈ আগবাঢ়িম আজিৰ বাবে আপোনাক অশেষ ধন্যবাদ জনাইছো ধন্যবাদ